নমস্কাৰ সাউথ ব্লগলে আপোনাক ধুনীয়া ভিডিওৰ সৈতে স্বাগতম জনাইছো মই এতিয়া আছো বোর্ডিং ৰোড আৰু ইয়াতে আমাৰ কাৰণে আজি মুকলি কৰিছে এখন দেখিছে ভি মার্ট তো খুবেই ধুনীয়াকৈ তেওঁলোকে অপেন কৰিছে তো ইয়াতে দুয়োলোকৰ গোটেই টোটেল দুটা ফ্ল'ৰ আছে ফাৰ্ষ্ট ফ্ল'ৰত আপোনালোকে দেখিব এফালে মানে লেডিজৰ গোটেইখিনি আছে কাপোৰ কানি তাৰ লগতে খোৱা বস্তু গেলামালৰ গোটেইখিনি বস্তু ফাৰ্ষ্ট ফ্ল'ৰত পাব আৰু তাৰপৰা ছেকেণ্ড ফ্ল'ৰ গ'লে তাতে পাব আমাৰ ল'ৰা জেণ্টছ ছেকশ্যন পাব তাতে গোটেইখিনি পাব আৰু তাৰ লগতে ছেকেণ্ড মহলাত আপোনালোকে কি কি পাব সৰু ল'ৰা ছোৱালীৰ গোটেইখিনি বস্তু পাব ইয়াত মই এতিয়া ভিতৰলৈ যাম তাৰ গোটেই পৰিৱেশখিনি আপোনাক দেখাই দিম কাৰণ ভিতৰত মই বাহিৰৰ পৰা কৰিছোঁ আপোনালোক ভিতৰত মানে কি হৈছে গান লগাই আছে গৈছিলোঁ ভিতৰত মানে কথা কোৱা পচিবল নহয় তো সেইকাৰণে পুৰা গান লগাই আছে ভিৰ হৈ আছে কাৰণ আজি অপেন কৰিছে তো মই বাহিৰৰ পৰা এখন দেখাই দিছোঁ ভি মাৰ্ট ভিতৰলৈ গৈ তাৰ পৰিৱেশ এইফালে এইফালে আছে এজনো যাব এজনো যাম এইফালে এখন দেখিছে আপোনালোকে আহিব আৰু ইয়াৰ পৰা যিবোৰ ওলাই আহি পিনে ইয়াত খাবলৈ খুবেই ধুনীয়া এখন নামটো কৈ দিয়ক ফাইন ডাইন ইয়াতে সন্মুখতে আছে তো এই লগত যাব আৰু এইফালে দেখিছে নহয় আপোনালোকে খাব পাৰিব তাৰ লগতে ইয়াত যাম ষ্টাৰ প্ৰফেচনেল ইয়াৰ ভাইটি হয় তো আপোনালোকে তালৈ যাব তাত বজাৰ কৰিব এইফালে দেওবাৰ আহিলে চুলি কাটিব পাৰিব আৰু এইফালে ধুনীয়াকৈ এসাঁজ খাব পাৰিব এতিয়া আমি গোটেইকেইজন ভাইটি আমি মিলিজুলি ইয়ালৈ যাম
ওপৰৰ পৰা এটা গাড়ী চাই আছে পুরো রাস্তা ধুই লাগি গৈছে নে ইয়া ভীমাত আকৌ তো নতুন মিটাৰ লগ পাম।